ও পূজা সাবলৈ উলালো নতুন কা ভিডিওটো আৰম্ভ কৰা উদ্দেশ্য হৈছে আজি যিহেতু দুৰ্গা মা এটা যিহেতু পঞ্চাছ বছৰ হৈছে সেইটো কাৰণে আজি আমি এটা ভিডিঅ' বনাম যিহেতু ভিডিঅ'টো চাই বহুতেই ভাল লাগিব আমাৰ আজি ভিডিঅ'টো চাই পিনে কেনেকুৱা লাগিছে জনাব দেই যিহেতু অলৰেডি জনাব আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই পিনে বহুতেই ভাল লাগিব আৰু যিহেতু আমাৰ ইয়াতে যি মণ্ডপ দুৰ্গা মাৰ মণ্ডপটো যেনেকৈ সজাইছে বহুত ধুনীয়াকৈ সজাইছে চাওক না কিমান ডিজাইন কৰিছে গেটৰ মুখত যিহেতু কৰোণা মহামাৰীৰ কাৰণে ইয়াতে আৰক্ষী যিহেতু চিকিউৰিটি দি আছে এই কেৰেক্টাৰটোখন দেখাই দিছে বুজি পাইছে আপোনালোকে যিহেতু ভাবি আছোঁ আশা কৰিছোঁ যে যিহেতু আপোনালোকে গম পালেই আৰু যিহেতু যি চিষ্টেমটো কৰিছে ইয়াতে গেটত সোমোৱাৰ আগতে যিহেতু হেল্ল' দোস্ত চাওক না কিমান মজাকৈ পাৰ্ক বনাইছে ইয়াতে ইয়াতে ঋষিমুনি ইয়াতে বহি আছে অলৰেডি আপোনালোকে চাওক না কি মজা লাগিছে আপোনালোকৰ ভিডিঅ'টো ক'ৰ পৰা চাই আছে আপোনালোকে কমেণ্ট বক্সত জনাব আৰু যিহেতু ভিডিঅ'খন কেনেকুৱা লাগিছে মই ভাবিছোঁ যে মোৰ লাইফত ফাৰ্ষ্ট আজি যি ভিডিঅ'খন বনাইছে এনেকুৱা ভিডিঅ' মানে আগত আপলোড দিয়া নাই অলৰেডি আপোনালোকে চাই পিনে আৰু ক'ব আৰু কেনেকুৱা লাগিছে ভিডিঅ'খন যিহেতু ভিডিঅ'টো মই মোৰ লাইফৰ আজি প্ৰথমবাৰৰ বাবে এনেকুৱা ভিডিঅ' আপলোড দি আছোঁ আৰু যিহেতু আপোনালোকে ভিডিঅ'টো মা দুৰ্গা আজি পঞ্চাছ বছৰ হোৱাৰ কাৰণে ইয়াতে মানে আয়োজন কৰা হৈছে পাৰ্কটো আৰু যিহেতু অলৰেডি অলপ আগতে আপোনালোকে দেখাইছিলোঁ ইয়াতে যিহেতু অভাৰব্ৰিজ বনাইছে অভাৰব্ৰিজৰ তলত আকৌ কিয় দিছে কিবা দলং চিষ্টেম আছে শৰাইঘাটৰ দলঙৰ নিচিনা তলেদি যি ব্ৰহ্মপুত্ৰ নদী বৈ আছে এনেকুৱা ইয়াতে বৈ আছিলে আপোনালোকে অলৰেডি দেখাই আছোঁ অকণমান আগতে দেখাইছোঁ আৰু পাৰ্কটো কেনেকুৱা লাগিছে আপোনালোকে ক'ব আৰু ঠিক আছে ইয়াতে আমি ভিডিঅ'টো সামৰণি মাৰিছোঁ বাই বাই।